ইনফৰ্মেশ্যন অনুসৰি তেওঁলোকে বহুত বছৰ ধৰি তেওঁলোকৰ টেক্স ফেইল কৰ অনাদায় কৰা আমি খবৰ পাইছিলোঁ আৰু সেই সেই ক্ষেত্ৰত আমি তেওঁলোকক অৱগত কৰিছিলোঁ। আমি ডিমাণ্ড নটিচ ছাৰ্ভ কৰিছিলোঁ, লগতে তেওঁলোকৰ যোন ইনচাৰ্জ আছিলে তেওঁলোকক মাতি আমি তেওঁলোকক ইণ্টিমেশ্যন দিছিলোঁ বা আমাক ডেট বান্ধি দিছিলোঁ যে 31 তাৰিখৰ আগত তেওঁলোকে যোনখিনি যাৱতীয় কৰ আছে পৰিশোধ কৰক। কিন্তু তেওঁলোকৰ ফালৰ পৰা কোনো মানে পজিটিভ আমি ৰেছপণ্ড নাপালোঁ। সেইকাৰণে আজি আমি এক স্পেচিয়েল ড্ৰাইভ কৰিছিলোঁ পুলিচ আৰু প্ৰশাসনৰ সহযোগত। আমি তেওঁলোকৰ ভালেমান সংখ্যক গাড়ী যেনে ডাম্পাৰ, জে চি বি আৰু ধৰক কেটাৰপিলাৰ এনেকুৱা ধৰণৰ আমি গাড়ী আমি কিছুমান চিজ কৰিছোঁ। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.